কলগাছি আৰক্ষী থানাৰ অন্তৰ্গত শ্ৰেণীমাৰী হস্পিটেল বজাৰত হবিবুৰ ৰহমানৰ কাপোৰ দোকানত সংঘটিত হৈছে চুৰিকাণ্ড। নিশা তলা ভাঙি দোকানত থকা সমস্ত কাপোৰ চোৰে লুটি নিয়ে। দোকানৰ স্বত্বাধিকাৰ হবিবুৰ ৰহমানে জানিবলৈ দিয়া মতে প্ৰায় 2.5 লাখ টকাৰ কাপোৰ চোৰে লুটি নিছে। কলগাছি আৰক্ষী থানাৰ এলেকাত জুৱা মদৰ অবাধ প্ৰচলনৰ কাৰণে এনে চুৰিকাণ্ড সংঘটিত হৈ আহিছে বুলি স্থানীয় ৰাইজে চৰ্চা কৰিব ধৰিছে। ৰাইজে চোৰক কৰায়ত্ত কৰি উচিত শাস্তি বিহিবলৈ দাবী জনাইছে। যোৱা ৰাতি মোৰ ভাইটিৰ সৰু এটা দোকান, কাপোৰৰ দোকান, যদিও দোকানটো সৰু, যথেষ্ট সংখ্যক কাপোৰ আছিলে। ভাইটি বহুত কষ্ট কৰি দোকানটো কৰিছিল। দুৰ্ভাগ্যজনক কথা, যোৱা ৰাতি এটা কাপোৰো ৰখা নাই, সম্পূৰ্ণ কাপোৰ চুৰি কৰি লৈ গ'ল। এনেকুৱা অনুমান হৈ আছে যে সমাজত নিশ্চিতভাৱে অভাৱৰ যি প্ৰভাৱ, এইটো পৰিলক্ষিত হৈ আছে। আৰু আমাৰ এই অঞ্চলত সঘনে জুৱা, মদ, ভাং, গাঁজা এইবিলাকৰ উপদ্ৰৱ চলিছে, যাৰ ফলস্বৰূপে এইবিলাক হ'ব পাই আছে। গতিকে ভাইটি বহুত দুখ প্ৰকাশ কৰিছে, উপায়তো নাই। এতিয়া আমি প্ৰশাসনক টানি অনুৰোধ জনাম, প্ৰশাসনে যদি নিশ্চিতভাৱে ইয়াৰ ওপৰত কৰা নজৰ দিয়ে, নিশ্চিতভাৱে এইবিলাক হ'বলৈ নাপাব। গতিকে প্ৰশাসনক মই টানি অনুৰোধ জনাম যাতে প্ৰশাসনে ইয়াৰ ওপৰত চকু ৰাখে, আৰু প্ৰশাসনে যদি ইচ্ছা কৰে চোৰ য'তে নাথাকক কিয় উলিয়াই আনিব পাৰিব, এইটো সদিচ্ছা সিহঁতৰ থাকিব লাগিব। মই ভাবোঁ এই সদিচ্ছাটো আমাৰ কাৰণে প্ৰকাশ কৰিব। কিমান টকাৰ মাল আছিল? সব লৈ গৈছে। কলগাছৰ পৰা জাবেদ আলী, ৰিপৰ্ট, অসম টুডে'।